মোৰ কবিতাবোৰ হৃদয় গান, হৃদয় মধুৰ ঝংকাৰ। মোৰ কবিতাবোৰ হৃদয় মধুৰ ঝংকাৰেই নহয়, ইয়াত আছে মোৰ হৃদয় বিচ্ছেদ প্ৰেমাসুধা। এয়াই মোৰ কবিতা, অমিত বৰষা চুতচিনী হৃদয় মধুৰ গুঞ্জন। কবিতাৰ শিৰোনামা আপুনি আহিবচোন ঢকুৱাখানালৈ। কবি ডক্টৰ জিতু কুমাৰ চমু। আপুনি শব্দ চুবুৰীত ডুবগৈ পাইছেনে? জোনাকৰ সতে গোপনে কচৰালৈ শতিকা খাই পাইছেনে? যদি পাইছে আপুনি হ'ব পাৰে আমাৰ সহস্ৰ, আপুনি হ'ব পাৰে নদী কাষৰীয়া। আপুনি নদী আৰু পথাৰৰ সৈতে সহবাস কৰিব পাৰেনে? দুখ আৰু দৈন্য সৈতে নীতি পাতিব পাৰেনে? তেনে আপুনি হ'ব পাৰে মোৰ সফল পৰিবাৰজন। আপুনি চহৰীয়া পোচাকযোৰ খুলি থৈ আহিব পাৰেনে? বোকা মাটিৰ গোন্ধ সহ্য কৰিব পাৰেনে? চাব পাৰেনে আপুনি বিপৰ্যয় আৰু বিষাদ গাঁঠি ল'ব পাৰেনে? ক্লান্তি আৰু অৱসাদ আপুনি আহিবচোন, চাই যাবহি পৰিশ্ৰমী কৃষকৰ প্ৰাচুৰ্য আৰু প্ৰাপ্তি ঋতু। আপুনি আহিলে আমাক জনাই নাহিব, আপুনি আহিলে যাওঁ বুলি নক'ব। আপুনি বাৰু ভাল পায়নে এটি সজীৱ আবেলি হেঙুলীয়া খিলি অথবা এটি ৰঙীন পুৱাৰ খিলখিল হাঁহি? তেনে আহিব পাৰে মোৰ চহৰলৈ এটা সেন্দুৰীয়া অথচ উখৰা মুখৰা আলিয়ে। সাঁতুৰি নাদুৰি চাব পাৰে মানুহ আৰু প্ৰকৃতি। আপোন হাতে চুই যাবহি প্ৰতিখন হৃদয় সপোন। আপুনি আহিবচোন ঢকুৱাখানালৈ, আপুনি আহিলে আমাক জনা নাহিব, আপুনি আহিলে যাওঁ বুলি নক'ব।